নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মাছৰ মুড়ি ঘণ্টাৰ ৰেচিপি এটা লৈ আহিছোঁ। আহকচোন পলম নকৰি আৰম্ভ কৰোঁ। আৰু এয়া মই মুড়ি ঘণ্টাত দিবৰ কাৰণে পিঁয়াজ, আদা, নহৰু, কেঁচা জলকীয়া আৰু বিলাহী কাটি লৈছোঁ। জিৰাৰ গুড়ি, ধনিয়া গুড়ি আৰু জলকীয়াৰ গুড়ি লৈ লৈছোঁ। এতিয়া মই কেৰাহী এটা পাতি দিছোঁ আৰু মগু দালিখিনি অকণমান ভাজি ল'ম। আৰু ব্ৰাউন কালাৰ নোহোৱালৈকে কম জুইত অকণমান এনেদৰে ভাজি ল'লোঁ। এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দিম। আৰু এইফালে এখন চাটনি বনাইছিলোঁ আৰু এই চাটনিৰ কাৰণে অমৰাৰ পাত লৈ লৈছোঁ। আৰু ইয়াত আদা দিছোঁ। নহৰু দি দিলোঁ, কেঁচা জলকীয়া আৰু খুব সোৱাদ লাগে এই চাটনিখন। যদি আপোনালোকে কেতিয়াও খোৱা নাই এনেদৰে বনাই খাই চাব। আৰু অকণমান সৰু মাছ আছিল তাৰে কেইটামান ইয়াতে দি দিছোঁ। আৰু ডাঙৰ মাছ থাকিলে ডাঙৰ মাছ দিব পাৰি। আৰু অকণমান ইয়াত নিমখ দিছোঁ। এতিয়া এইখিনি মই চাটনি বনাই ল'ম। আৰু এইফালে মগু দালিখিনি ঠাণ্ডা হ'ল। মই এনেদৰে ধুই চচপেন এটাত সিজিবলৈ দি দিছোঁ। আৰু ইয়াত নিমখ হালধি দি দিলোঁ একেলগে। আৰু এইখিনি মগু দালিখিনি ধুনীয়াকৈ সিজিছেয়ে। আৰু একেবাৰে সিজাব নালাগে, যিহেতুকে আকৌ এবাৰ দিব আছে। এতিয়া কেৰাহীটো মই গৰম হ'বলৈ দিম। আৰু ইয়াত মিঠাতেল দি দিছোঁ। আৰু বহুত দিন মুড়ি ঘণ্টা খোৱাও নাছিলোঁ, বনোৱাও নাছিলোঁ। আজি বনালোঁ, সেয়েহে আপোনালোকৰ ওচৰত ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। আৰু ইয়াত মই তেজপাত এখিলা, শুকান জলকীয়া আৰু লং, ইলাচি, দালচিনি অকণমান দি দিছোঁ তেলতে। আৰু এতিয়া কাটি ৰখা পিঁয়াজখিনি দি দিলোঁ। আৰু জলকীয়াটো নিজৰ মতে দিব পাৰি, যোনে যিমান জ্বলা খায়। আৰু এতিয়া ইয়াত আদা নহৰুখিনি দি দিলোঁ। আৰু মছলাখিনি দি দিলোঁ, জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি আৰু জলকীয়াৰ গুড়িখিনি। আৰু মাছৰ মাথাখিনি মোৰ ৰাতিতে ভাজি থোৱা আছিলে, যিহেতুকে ৰাতি অনা মাছ আছিল, সেইকাৰণে মই সেইখিনি আৰু নতুনকৈ নাভাজিলোঁ। এতিয়া ইয়াত বিলাহীখিনি দিলোঁ। আৰু এইখিনি মই কম জুইতে ভাজি আছোঁ, নহ'লে তলিত লাগি যাব পাৰে, সেইকাৰণে। এতিয়া আকৌ অকণমান নিমখ দি দিছোঁ। আগতেতো দালিখিনি সিজাই লওঁতে নিমখ দিয়াই আছে। এতিয়া অকণমান এনেই দি দিছোঁ আন্দাজমতে। আৰু অকণমান মই চেনি দিছোঁ, কিন্তু চেনিটো যদি আপোনালোকে নাখায় স্কিপ কৰিব পাৰে। আৰু ইয়াত মাছৰ মাথাখিনি ঢালি দিলোঁ। অকণমান মাছো আছিল, একেলগে দি দিছোঁ। আৰু এতিয়া ইয়াত দালিখিনি ঢালি দিলোঁ।
আৰু মোৰ মুড়ি ঘণ্টাৰ আঞ্জাখন হৈয়ে গৈছে ইতিমধ্যে। এতিয়া একেবাৰে শেষত অকণমান গৰম মছলা দি দিলোঁ আৰু 1 চামুচ ঘিউ দি দিলোঁ। ঘিউটো দিলে অকণমান বেলেগ এটা টেষ্ট আহে আৰু লগতে গোন্ধটো খুব ধুনীয়া হয়, সেইকাৰণে দিছোঁ। নিদিলেও কথা নাই। আৰু এয়া মোৰ হৈয়ে গৈছে। এতিয়া মই এনেদৰে দুপৰীয়াৰ সাজত বাঢ়ি লৈছোঁ। আৰু কেপচিকাম ফ্ৰাই কৰিছিলোঁ বেচনেৰে, সেয়াও ছাইডত দি দিছোঁ। আৰু এয়া অমৰা টেঙাৰ পাতৰ চাটনি আৰু সৰু মাছ ভাজি আৰু এয়া মুড়ি ঘণ্টা। আজি দুপৰীয়াৰ সাজত এইখিনিয়ে আছিলে। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।